নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এজুকেয়াৰ জিকেলৈ। আপোনালোকে থাম্বনেইলত ঠিকেই দেখিছে, গুৱাহাটী ইউনিভাৰ্চিটিৰ বিএডৰ এডমিশ্যন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে। চ' আজি ওলাইছে নটিফিকেশ্যনখন, মই পোনে পোনে আপোনালোকক নটিফিকেশ্যনখন দেখুৱাইছোঁ। চ' এইখন হৈছে নটিফিকেশ্যন, এডমিশ্যন নটিছ দেখা পাইছে গুৱাহাটী ইউনিভাৰ্চিটি বিএড কমন এণ্ট্ৰেন্স টেষ্ট ফৰ বিএড কোৰ্চ ইজ শ্বিডিউল্ড অন 18/7/2019 11 AM to 1:30 PM। অহা 18 জুলাইত ৰাতিপুৱা 11 বজাৰ পৰা 1:30 বজালৈকে অনুষ্ঠিত হ'ব বিএড কমন এণ্ট্ৰেন্স টেষ্ট এক্সাম। লাষ্ট ডেট অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন ইজ 04/07/2019 4 জুলাইলৈকে অনলাইন আবেদন প্ৰক্ৰিয়া চলিব, আপোনালোকে আবেদন জনাব পাৰিব। ফৰ ডিটেইলছ প্লিজ ভিজিট ৱেবছাইট www.guportal.in। চ' এইটো পৰ্টেলত উপলব্ধ হ'ব সকলোখিনি তথ্য। চ' এইটো হৈছে guportal.in। নটিফিকেশ্যনখন অহা বহু দেৰি হ'ল, কিন্তু এতিয়ালৈকে ৱেবছাইটত তেনেধৰণৰ কোনো তথ্য উপলব্ধ হোৱা নাই। এইটো হৈছে ৱেবছাইটটো guportal.in। ইয়াতে চাওক, প্ৰি এডমিশ্যন ছেকশ্যনত যাব আপোনালোকে guportal.in-ত। এতিয়ালৈকে ইয়াতে কোনো ধৰণৰ আপডেট অহা নাই। লাষ্ট MPhil PhD এপ্লিকেশ্যন ফৰ্মখনে ইয়াতে এক্টিভ আছে। চ' অতি শীঘ্ৰে হয়তো আহিব। এপ্লিকেশ্যন লিংক এক্টিভেট হোৱাৰ পিছত কেনেদৰে এপ্লাই কৰিব, কি কি ক্ৰাইটেৰিয়া লাগিব, চিলেবাছ কেনেধৰণৰ হ'ব, সকলোখিনি তথ্য মই জনাম। কাৰণ পুৰণি তথ্যখিনি যদি আমাৰ লগত আছে, কিবা কাৰণত সলনি হ'লে আপোনালোকৰ কনফিউজন হ'ব পাৰে, যাৰ বাবে আমি আপোনালোকক আচল তথ্যখিনি জনাম বুলি ভাবিছোঁ। কেৱল অপেক্ষা কৰক এই পৰ্টেলত গোটেইখিনি তথ্য অহালৈকে। শেহতীয়াভাৱে আপোনালোকে জানি থওক, জিঅ'ৰ বিএডৰ এণ্ট্ৰেন্স যিটো হয়, কমন এণ্ট্ৰেন্স হয়, সেই কমন এণ্ট্ৰেন্স টেষ্টৰ নটিফিকেশ্যন আহি গৈছে। পৰীক্ষাৰ ডেট ঘোষণা কৰা হৈছে 18/7/2019 ৰাতিপুৱা 11 বজাৰ পৰা পৰীক্ষা অনুষ্ঠিত হ'ব, আৰু অনলাইন আবেদনৰ শেষ তাৰিখ হৈছে 4/7/2019। চ' এই চমু তথ্যখিনি ভাল লাগিলে ভিডিঅ'টো লাইক কমেণ্ট আৰু যিমান পাৰে শ্বেয়াৰ কৰক। আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এনেধৰণৰ আপডেটৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ গাইজ, থেংক ইউ চ' মাছ ফৰ ৱাচিং।